প্রেম আর প্রেমর পরা শ্যামখরলৈ ইমান ধুনিয়াকে কৈছা ইমান ডাঙৰ মানুহ মই নহয় মই এতিয়াও মানে শিকিব চেষ্টা কৰি থকা এতিয়াও মই সেই একেটা পৰ্যায়তে আছো অভিনয় জগতত দুৰন্ত যাত্ৰা আইমী বৰুৱাৰ কোনটো তোমাৰ বেছি ভাল লাগে তুমি মন্ত্ৰী পত্নী হিচাপে নে অভিনেত্ৰী হিচাপে মই ভাবোঁ যে অভিনেত্ৰী বুলি যিটো মোৰ পৰিচয় সেইটো মোৰ চিৰযুগমীয়া মই নিজে লোৱা এটা পৰিচয় নিজে কষ্ট কৰি অভিনয় ভাল কৰিছোঁ বেয়া কৰিছোঁ পিছৰ কথা কিন্তু চেষ্টা কৰি আছোঁ এতিয়ালৈকে কান চলচ্চিত্ৰ মহোৎসৱত আইমীৰ অভিজ্ঞতা এইবছৰ কান্স মই গৈছিলোঁ এইবছৰ মই আমন্ত্ৰিত অতিথি নাছিলোঁ এইবছৰ মই নিজে গৈছোঁ অভিনয় যাত্ৰাৰ তিতা মিঠা অভিজ্ঞতা সামৰি প্ৰিয়ংকাৰ সৈতে শ্ৰীময়ী দেওবাৰে বিয়লি 2:30 বজাত